নমস্কাৰ। অহা 16 ফেব্ৰুৱাৰী তাৰিখ শুক্ৰবাৰে এখন নতুন অসমীয়া চিনেমা কেলেণ্ডাৰ মুক্তি প্ৰায় আছে অসমৰ সমূহ চিত্ৰগৃহত। তাত অভিনয় কৰিছে অসমৰ প্ৰখ্যাত অভিনয়শিল্পী অৰুণ নাথ আৰু মলয়া গোস্বামী বাইদেউ, আৰু লগতে আছে গুঞ্জন ভৰদ্বাজ আৰু ৰিমঝিম ডেকা। এটা পৰিয়ালৰ আশা ভৰসা, সুখ দুখ, হাঁহি কান্দোন আদিক লৈ আদি এটা কাহিনীৰে নিৰ্মিত কেলেণ্ডাৰ চিনেমাখন সকলোৰে উপভোগ্য হৈ উঠিব বুলি আমি আশাবাদী কেলেণ্ডাৰ গোটেই টীমটো। আৰু অসমীয়া ভাল চিনেমাৰ এটা ধাৰাত হয়তো আমি কিছুমানে যদি অৰিহণা যোগাব পাৰোঁ, সেইটো আমাৰ কাৰণে এটা বৰ ডাঙৰ কথা হ'ব। গতিকে আশা কৰোঁ কেলেণ্ডাৰ চিনেমাখন অসমৰ ৰাইজে আদৰি ল'ব, ইয়াকে কামনা কৰিছোঁ। আৰু 16 তাৰিখৰ পৰা যিসমূহ হলত ৰিলিজ হ'ব, মুক্তি পাব, তাত সকলোৱে দলে বলে আহি চিনেমাখন উপভোগ কৰিবলৈ মই অনুৰোধ জনাম। ধন্যবাদ।